বহুত ডাঙৰ এটা সমস্যাত পৰিছোঁ। সমস্যাটো কি হৈছে গম পাইনে? মানে কথা হ'ল কি, টিপছ অফ মিডলত বৰ্তমান প্ৰায় 300 ভিডিঅ' হৈছে বুলিয়ে ক'ব পাৰি। এই 300 ভিডিঅ'ৰ পৰা আপোনাৰ যিটো অসুবিধা, ধৰক যিটো সমস্যা বা যিটো বিষয়ৰ ওপৰত আপুনি জানিব বিচাৰিছে ইউটিউব ৰিলেটেড কথা, সেই বিষয়টো আপুনি এই 300 ভিডিঅ'ৰ ওপৰত আপুনি কেনেকৈ বিচাৰি উলিয়াব? 300 ভিডিঅ'ৰ ভিতৰত আপোনাৰ আপুনি বিচৰা, আপুনি পৰি থকা সমস্যাটো বিচাৰি উলিয়াবলৈ অকণমান কষ্টকৰ। আৰু মোকো বহুতে মেছেজ কৰি কৈছে যে এনেকুৱা ধৰণৰ ভিডিঅ' আছে নেকি, দিয়ক না লিংকটো। আচলতে তেওঁবিলাকেও বিচাৰি পাবলৈ অসুবিধা হৈছে, কাৰণ 300টা ভিডিঅ' অলৰেডি হৈ গ'ল। এতিয়া চিন্তা কৰিছোঁ, তাকে ময়ো লিংকবোৰ কেতিয়াবা কেতিয়াবা বিচাৰি নাপাওঁ, বহু সময় চাবলগীয়া হয়। 300টা ভিডিঅ' যথেষ্ট ভিডিঅ' হৈ গৈছে, কাৰণ চেনেলটোৰ বয়স আৰু কেইদিনমান আছে, আৰু এবছৰ মানে হ'বই আৰু। গতিকে হৈছে কি, এইটো এই সমস্যা এটা, এই সমস্যাটো কেনেকৈ সমাধান কৰিব আপোনালোকে? যিসকলে মোক সুধিছে বা যিসকলক প্ৰয়োজন হৈছে মোৰ ভিডিঅ'বোৰ, মই এটা পদ্ধতি আপোনালোকক কৈ দিছোঁ, স্ক্ৰীন ভিডিঅ' ৰেকৰ্ড কৰি মই দেখাই দিম। ঠিক তেনেকৈ গৈ আপোনালোকে বিচাৰিলে আপোনালোকৰ সেই প্ৰয়োজনীয় ভিডিঅ'খিনি আপোনালোকে পাব। যদি মোৰ লগত কণ্টেক্ট কৰিব পৰা নাই বা ময়ো যোগান ধৰিব পৰা নাই লিংকসমূহ, যে এইটো আপোনাৰ এইটো এনেকুৱা ধৰণৰ সমস্যা বুলি, তেতিয়া আপুনি নিজে গৈও বিচাৰি উলিয়াব পাৰিব। আপুনি কি কৰিব চাওক, মই এই মোবাইলটোত স্ক্ৰীন ৰেকৰ্ড কৰি দেখাইছোঁ আৰু ছাইডত মই দেখাম। আচ্ছা, স্ক্ৰীন ৰেকৰ্ডটো মই কৰি লৈছোঁ। এতিয়া স্ক্ৰীন ৰেকৰ্ডটোত মই দেখাইছোঁ, এই ওপৰত দেখিছেনে, ওপৰত আপুনি চাৰ্চ কৰক, মই চাৰ্চ কৰা আছে টিপছ অফ মিডল, মই লিখা আছে, আৰু এনেকৈ চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে মোৰ চেনেলটো আহিব, বা নাহিলেও টিপছ অফ মিডল আসামিজ ইউটিউব টিপছ এনেকৈ আপুনি হেৰি কৰিব। কৰাৰ পিছত এই ওপৰত মোৰ লগতো আইকনটো ওলাই আছে, এই আইকনটোত যাওক, যিটো টিপছ অফ মিডল বুলি লিখা আছে আইকনটোত আপুনি যদি এনেকৈ চুই দিয়ে, লগতো চুই দিলে হ'ব কি, এনেধৰণে আহিব। এনেধৰণে অহাৰ লগে লগে আপোনালোকে কৰিব ক'ত যাব লাগিব, এয়া ভিডিঅ'ত গ'ল, ভিডিঅ'টো অজস্ৰ এতিয়া ভিডিঅ' আছে, 296 অলৰেডি হৈ গ'ল কমপ্লিট, 300 ভিডিঅ' হ'ব দুই এদিনতে। এই 296 ভিডিঅ'ৰ পৰা আপোনাৰ প্ৰয়োজনীয় ভিডিঅ'টো আপুনি বিচাৰি উলিয়াবলৈ কষ্ট হৈছে, আৰু এই কষ্টটো সৰিলে নহ'ব, বিচাৰি উলিয়াব পাৰিব লাগিব, নহ'লে কষ্ট এনেই যাব বিচাৰি থাকোঁতে। এতিয়া ইয়াত ভিডিঅ', শ্বৰ্টছ, লাইভ, প্লে'লিষ্ট, কমিউনিটি এনেকুৱা ধৰণৰ এইখিনি দেখিছেনে, এইখিনি মই এনেকৈ হেৰি কৰি দিছোঁ, এবাউটলৈকে আছে। এতিয়া ইয়াত আপোনালোকে কৰিব কি, খুব সহজে আপোনালোকে পাৰিব, কমিউনিটিত অচৰি আপোনালোকে যাব প্লে'লিষ্ট, এই প্লে'লিষ্টটো দেখিছে মই ৰঙা কাৰচিন মাৰি দেখাই দিছোঁ, এই প্লে'লিষ্টত যাব আৰু এনেকৈ ক্লিক কৰি দিব প্লে'লিষ্টত। প্লে'লিষ্টত ক্লিক কৰাৰ লগে লগে ইয়াত কিছুমান প্লে'লিষ্ট ওলাই গৈছে, আপুনি চাওক, কুৱেশ্যন এনচাৰ বুলি এখন প্লে'লিষ্ট মই বনাই থৈছোঁ, তাত মাত্ৰ এটাই ভিডিঅ' আছে। ঠিক তেনেকৈ ভিডিঅ' এডিটিঙৰ ওপৰত মই 3টা ভিডিঅ' বনাই থৈছোঁ এখন প্লে'লিষ্ট, থাম্বনেইলৰ ওপৰত এটা ভিডিঅ' আছে, আদাৰ চেনেল প্ৰমোশ্যন, বেলেগৰ চেনেল যে মই প্ৰমোশ্যন কৰোঁ তাত 14টা ভিডিঅ' আছে, আদাৰ বুলি আছে যিটো কেটেগৰীত নপৰে, মানে ক'তো নপৰে সেইকেইটা আদাৰত, আদাৰটো আপোনালোকে চাব পাৰে। লাইভ ষ্ট্ৰীম অফ ছানডে, মই দেওবাৰে যে লাইভ আহোঁ, সেই লাইভখিনি ক'ত পাব, এইখন প্লে'লিষ্টত পাব। ইণ্টাৰভিউ অফ ইউটিউবাৰ, ইউটিউবাৰসকলৰ যিবোৰ ইণ্টাৰভিউ থাকে, ইণ্টাৰভিউ মই দিওঁ, সেই ইণ্টাৰভিউটো আপুনি পাব এইটো প্লে'লিষ্টত। তাৰপিছত আপুনি চাওক এডচেন্স ৰিলেটেড, যদি এডচেন্সৰ কিবা সমস্যাত আপুনি পৰিছে, এডচেন্সৰ প্ৰব্লেমত পৰিছে, তেতিয়া আপুনি এডচেন্স ৰিলেটেড এইখন প্লে'লিষ্টত গ'লে ইয়াত 9টা ভিডিঅ' মই বনাই থৈছোঁ, ইয়াতো আপুনি পাব। মাই ছেটআপটোৰ, মই কেনেকৈ শ্বুটিং কৰিছোঁ, এই ভিডিঅ'বোৰ বনাইছোঁ, মই ষ্টাৰ্টিঙত ক'ত কৰিছিলোঁ, কি নাই কৰা, এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ মই আপোনালোকলৈ মাজে মাজে দিওঁ, তাৰ 2টা ভিডিঅ' আছে। আৰ্নিং মনি, কেনেকৈ আপুনি টকা উপাৰ্জন কৰিব পাৰে, আৰ্নিং ৰিলেটেড কথাখিনি এখন প্লে'লিষ্টত আছে। শ্বৰ্টছ ভিডিঅ' আছে, মটিভেশ্যনেল ভিডিঅ' ফৰ ইউটিউব, উৎসাহিত কৰিবৰ কাৰণে, আপোনালোকক প্ৰেৰণা দিবৰ কাৰণে কিছুমান ভিডিঅ' আছে, সেইবোৰ এখন প্লে'লিষ্টত আছে। ইউটিউব আপডেট আছে, ইউটিউবৰ যিবোৰ আপডেট আহে এখন প্লে'লিষ্টত সোমাই আছে। আৰু ইউটিউব টিপছ, যিকোনো টিপছ,
এখন প্লেলিষ্টত সোমাই আছে 204টা ভিডিঅ' আছে। এতিয়া সেই ভিডিঅ'ত গ'লে আপোনালোকৰ অসুবিধা হয়, গতিকে এই প্লেলিষ্টত আপোনালোকে যাব। আপোনাৰ সমস্যাটো কি? সমস্যাটো ধৰক এডচেন্স ৰিলেটেড। তেতিয়া এইখন দেখিছেনে মই ৰঙা চিন মাৰি দেখাইছোঁ, এইখনত আপুনি ক্লিক কৰক। এডচেন্স ৰিলেটেড এয়া এইখিনি ভিডিঅ' আহি গ'ল, 9টা ভিডিঅ' আছে। আপুনি এই ভিডিঅ'কেইটাৰ লগত মিলাই চাব, টাইটেলটো পঢ়ি, ভিডিঅ' টাইটেলটো পঢ়ি কোনটো আপোনাৰ সমস্যাটোৰ লগত মিলিছে। আৰু যদি মিলিছে আপুনি ক্লিক কৰি প্লে কৰি চাওক। প্লে কৰি চালে আপোনাৰ সমস্যাটো যিটো হৈ আছে সেইটো সমাধান কৰিবলৈ আপুনি উপায় পাই যাব। এনেধৰণে প্ৰত্যেকখন আকৌ যদি বেক আহে, আপোনাক মই দেখাইছোঁ ছেটআপ তৰ ইয়াৰ তলতে আছে মোৰ যিটো ছেটআপ, মই কেনেকৈ শ্বুটিং কৰোঁ, প্ৰথমতে কেনেকৈ কৰিছিলোঁ, তাৰপিছত কেনেকৈ কৰি আছোঁ, আজি কেনেকৈ কৰি আছোঁ, এই বস্তুখিনি দেখাবলৈ আকৌ মই ইয়াত এখন প্লে'লিষ্ট বনাই থৈছোঁ। আপুনি যদি চাবলৈ ইচ্ছা কৰে মাই ছেটআপটোৰ, ইয়াত যদি ক্লিক কৰে ইয়াত দুটা ভিডিঅ' দেখিব, দেখিলেনে? এই দুটা ভিডিঅ' ছেটআপৰ ওপৰত, মোৰ ছেটআপটোৰ ওপৰত নিৰ্ভৰ কৰি মই বনাইছোঁ। এনেকৈ ধৰণে আপোনালোকে প্লে'লিষ্টবোৰত যদি ক্লিক কৰি চাই আপোনালোকে পাব মটিভেশ্যনেল ভিডিঅ' ফৰ ইউটিউব। ইউটিউবত আপুনি মটিভেশ্যন পাবৰ কাৰণে যদি চাব লাগে 46টা ভিডিঅ' মই দি থৈছোঁ ইয়াত, দেখিলে এইখিনি আপোনাৰ যিটোকে চাবলৈ মন যায় আপুনি ক্লিক কৰিলে হ'ল। আকৌ মই প্ৰথমৰ পৰা কৈ দিছোঁ এবাৰ, যদি অসুবিধা হয় এতিয়া কৰিব কি আপোনালোকে, প্ৰথম কথা হ'ল মোৰ ইউটিউব চেনেলটো আপুনি হেৰি কৰি ল'ব, এই চাৰ্চ কৰি ল'ব। চাৰ্চ কৰাৰ পিছত আপুনি হোম পেজত এনেকৈ পাব, ভিডিঅ'ত যাব, শ্বৰ্টছত যাব, লাইভত যাব, প্লে'লিষ্ট, প্লে'লিষ্টত ৰৈ দিব। প্লে'লিষ্টত ৰৈ এই প্লে'লিষ্টখিনি চেক কৰি ল'ব, যিটো প্ৰব্লেম আপোনাৰ চলি আছে যিটো ৰিলেটেড সেই তাতেই আপুনি প্লে'লিষ্টত ক্লিক কৰিলেই হ'ল। আৰু ক্লিক কৰাৰ লগে লগে আপুনি আপোনাৰ সমস্যাটোৰ সমাধানৰ ভিডিঅ'টো এনেকৈয়ে পাই যাব। গতিকে দীঘলীয়া নকৰোঁ, আজিলৈ ইমানতে ৰাখোঁ। বেলেগ এটা সময়ত বেলেগ এটা দিনত আকৌ নতুন এটা টিপছ লৈ মই আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।